নমস্কাৰ যিটো ঘৰ আপোনালোকে দেখা পাইছে এইটো আমি বনাই আছোঁ তিনিচুকীয়াৰ মাকুমত আৰু গোটেই ঘৰটো বনাওঁতে আমাৰ প্ৰায় ছেভেণ্টিন লাক্স এইট্টি ফাইভ থাউজেণ্ড মানৰ খৰচা হৈছে আৰু গোটেই ঘৰটোত আমি টাইলছ কালাৰ পুতি ইলেক্ট্ৰিকেল পাম্বিং চেনিটেৰী ফিটিংছ ফল চেলিং এভৰিথিং কমপ্লিট কৰি পেলাই দিয়া হ'ব আৰু তলত যিটো মডেল দেখা পাইছে আপোনালোকে ঠিক সেইদৰে আমি বনাবলৈ চেষ্টা কৰিছোঁ আৰু ঘৰটোৰ পিছফালে যিহেতু এটা আছাম টাইপ ঘৰ আছে যিটো ঘৰ আমি বনাই আছোঁ তাতকৈ অলপমান ঘৰটো ওখ কৰিব লগা হ'ল যাতে পিছফালৰ ঘৰটো ঢাক খাই যায় ইয়াতে আমাৰ ক্লায়েণ্টে যিধৰণে বিচাৰিছে সেইধৰণে আমি বনাবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকেও দেখা পাইছে তলত যেনেকুৱা ধৰণৰ মডেলটো হয় ঠিক তেনেদৰে বনাই আছোঁ বৰ্তমান ইয়াৰে প্লাষ্টাৰৰ কাম চলি আছে ফুল ফিনিচিং হ'লে আৰু একদম একেই দেখা যাব দুটা ঘৰৰ মাজত আৰু আমি যিবোৰ ঘৰ বনাওঁ কমপ্লিট এনেকৈ এটা ক্লাইণ্টক এটা মডেল চিলেক্ট কৰিবলৈ দিয়া যায় আৰু যিটো ডিজাইন চিলেক্ট কৰি দিয়ে ক্লাইণ্টে সেইটোকে আমি হাণ্ড্ৰেড পাৰ্চেণ্ট ছেই টু ছেইম বনাই দিবলৈ চেষ্টা কৰোঁ যদিও ক্লাইণ্টে যদিহে কেতিয়াবা কিবা মানে আমাক কয় যে এইটো বস্তু অলপমান ডিফাৰেণ্ট লাগে বা অলপমান এইটো অকণমান আপডেট বা মডিফাই কৰি দিব লাগে তেতিয়াহে তেনেকৈ আমি চেঞ্জেছ কৰোঁ অন্যথা আমাক যিটো ডিজাইন দিয়ে ক্লাইণ্টে সেই ডিজাইনমতে আমি কমপ্লিট কৰিবলৈ চেষ্টা কৰোঁ আৰু আপুনিও যদি ভাবি আছে ঘৰ এখন বনাওঁ বুলি তেন্তে হ'লে যোগাযোগ কৰি চাব পাৰে আমাৰ লগত এবাৰ এইটো ঘৰ কমপ্লিট হওঁতে আৰু চাগে হাৰ্ডলি আমাৰ থ্ৰী মান্থান সময় লাগিব আৰু গোটেই ঘৰটো হোৱাৰ পিছত আপোনালোকক বাৰু ধুনীয়াকৈ দেখাম বৰ্তমান আমাৰ প্লাষ্টাৰৰ কাম চলি আছে ইলেক্ট্ৰিক প্লাম্বিং চেনিটেৰী টাইলছ এই সম্পূৰ্ণ কামবোৰ গোটেই বাকী আছে আৰু ঘৰটো হোৱাৰ পিছত আপোনালোকক ফুল ভিডিঅ' দিলে আপোনালোকে জনাব যে ঘৰটো কেনেকুৱা হৈছে আৰু এতিয়াও যদি অলপ চলপ ধৰিব পাৰিছে ঘৰটোৰ লগত মিল হৈছেনে নাই তলৰটো আৰু ওপৰতো কমেণ্ট কৰি জনাবচোন ধন্যবাদ চাই থাকিব একেলগে থেংক ইউ